Namaskar. Apnalko mur channel loi swagatam janaisu. Ako ahisu moi apnalkor majo notun eti video loi. Ekei din pura byosto hoi asu. Dhan doat lagi ase. Hajirao loa hoisile tarpisot ako moi nijeo katilu. Aji amar hek din buli kobo lagibo. Besi nai. Olop ase. Ekane amar hajong sokolor eta niyom ase. Hek dinakhoni lokhimi adori kine ghole loi jay to tar amar eta niyom ase kasi dhua porbo buli koy hajongot kasi dhuai ba lokhi ane buli koy ei niyom tu apnalokok moi dekhuam mane lokhi puja kori aro kasi dhuai mili puja suja kori kine lokhi ghorole loi jay ba gui kine ghoralot thoi die etie hoise amar kasi dhua porbo to apnalokok moi দেখুৱাম এনেকে কি কৰা হয় এতিয়া অলপ আমাৰ ধানটো আছে এখানে আমি ধান কাটিবলৈ আহিছো একেবাৰে হেখতে হেতু নিয়ম কৰা হয় তো এহে অলপ আছে যেহেতু এক দুঘণ্টা মান লাগিব মোৰ লগত বাইদেউ এগৰাকী আহিছে ধান কাটিবলৈ এয়া এই বাইদেউ লগত আমি কাটিম দুজনী একেলগে কাটি আমি হেক কৰিম তাৰপিছত আপোনালোকক Kasih dua porbonu kene ke kora hoya mah hazongo he tu dekuam. Jika saya apa nalga saya tak kibo. পূজা কানে রেডি কৰিছে এই হাজং সকলৰ আমাৰ কাছি ধোৱা পৰ্ব মই আপোনালোকৰ আগত দেখুৱাব লৈছো ই আমাৰ তিনি গছি এনেকুৱা ধান লব লাগে ধানৰ গছিটো এনেকে মুটা বান্ধি থৈ দিব লাগে আৰু লগতে আমাৰ নিয়ম কৰিব কাৰণে ইয়া তলৰ অলপ মুচি লৈছো কাটি হেক হৈ গ'ল আমাৰ এইটো লাষ্ট হয় এইটোকে এই ধানটোকে আমি লক্ষী হিচাপে ঘৰলৈ লৈ যাম এই আগলি কলাপাত আমাৰ হাজংসকলৰ প্ৰতিটো ক্ষেত্ৰতে যি পূজাই হওক মুঠতে শুভ কামত আমাৰ এই আগলি কলাপাত লাগিবই সেয়েহে মই এই আগলি কলাপাত আনিছোঁ আগলি কলাপাতত আমি আই আই লক্ষীক আমি আগবঢ়াই লৈ যাম ঘৰলৈ এয়া তামোল পাণ এয়া ইয়াত প্ৰসাদ বুলিবলৈ আমাৰ এই নতুন ধানৰ চাউলে ধানৰ পৰা চাউল উলিয়াই কিনে দিয়ে ইয়াত সাতটা চাউল হ'ব লাগে এক দুই তিনি চাৰি পাঁচ ছয় সাত এইটোৱে হ'ল প্ৰসাদ আৰু এয়া এটকা খুচুৰা পইচা আনিছোঁ মানে পইচা আগবঢ়াই লৈ যামতো লক্ষীক সেইকাৰণে এইটো লাগে মানে তামোল পাণৰ লগত যিমান পইচা দিয়ে এইটো নিজৰ কথা বন্তি জ্বলোৱা হ'ল আৰু আমাৰ কাঁচিবিলাকক এনেকে ধুৱাব লাগে ধোৱা হৈ গ'ল এই কাঁচিৰে আমি ধান কাটিলোঁ সেয়েহে এই কাঁচিকো আমি সন্মান সহকাৰে
আজি ধুই মেলি আকো থৈ দিমগে ঘৰত হে হে আমি এনেকে কৰো আছি বিলাক এনেকে ধুৱাই মেলি কি কৰো পূজা কৰো মানে আছি জৰিয়তে আমি ধানটো দাবলে সক্ষম হওঁ হে আমি কাছি এনেকে ধুৱাই কিনে এনেকে লগতে পূজা কৰো ধানৰ লগতে গতিকে কাছি ধোৱা পৰ্ব বুলিও কোৱা হয় আৰু লগতে লক্ষীক আমি আদৰি ঘৰলৈ লৈ যোৱা হয় সেইকাৰণে লক্ষী নিয়া পৰ্ব বুলিও আমাৰ কোৱা হয় ঠিক আছে সব যোগাৰ পাতি হৈ গ'ল আমাৰ এয়া বন্তি জ্বলালোঁ এয়া ফুল দিছোঁ তামোল পাণ পইচা ইয়াতে প্ৰসাদ বুলি চাউল তুলসী পাত আছে এতিয়া পূজা কৰিম ৰেডি হৈ গ'ল এতিয়া ধূপ জ্বলাইছোঁ এয়া আমাৰ পূজা কৰা হৈ গ'ল এতিয়া নতুন কাপোৰেৰে আগবঢ়াব যোগাৰ পাতি কৰি আছে এই ওপৰত যিটো আমি বান্ধি থৈছিলোঁ সেই মুঠিটোও মানে কাটি লৈ যায় হা এই ওপৰত বান্ধি থোৱা যিটো ধান সেইটো কাটে আৰু যিটো দুই মুঠি ধান দিছিলে পূজা কৰোঁতে সেইটো লগতে লৈ আহে মানে চব সামৰিছে এতিয়া লৈ যাব আৰু ইয়াত এটা কথা আছে যেতিয়া লৈ যায় মানে ধানটো যেতিয়া মঠাত লৈ যায় তেতিয়া পাছফালে চাব নাপায় পাছফালে ঘূৰি চাব নাপায় আৰু লগতে কাকো কথাও পাতিব নাপায় এতিয়া মানে মূৰত উঠাওঁতে উৰুলি দি কিনে উঠাব খুব মানে সসন্মানেৰে আমি এইটো কৰিব লাগে অঁ এয়া মূৰত উঠোৱা হৈ গ'ল এতিয়া লৈ গৈ আছে কাকো মাতিব নাপায় এতিয়া পাছফালে ঘূৰি চাব নাপায় আৰু মাতিবও নাপায় এতিয়া সেইকাৰণে নামাতাকে লৈ গৈ আছোঁ এয়া আমাৰ হ'ল পৰম্পৰা আমি সকলোৱে নিজৰ পৰম্পৰা নিজৰ নিয়ম ৰীতি নীতি এইবিলাক আমি ৰক্ষা কৰিবলৈ চেষ্টা কৰিব লাগিব হয় যান্ত্ৰিকতাৰ যুগত আমাৰ মানুহখিনি বহুত উন্নতি পথত গ'ল আৰু বহুত পৰিৱৰ্তনো হ'ল কিন্তু ক'ৰবাত নহয় ক'ৰবাত যেন খুঁত থাকি গ'ল আমাৰ ৰীতি নীতি কিছুমান পৰম্পৰা আমি পাহৰি পেলাইছোঁ সেয়েহে মই আমাৰ কাঁচি ধোৱা পৰ্ব বা লক্ষী অনা পৰ্বটো ভিডিঅ'ত শ্বেয়াৰ কৰিলোঁ বহুতে হয়তো নেজানে কেনেকৈ কি কৰে সেয়েহে মই যি জানো সেয়া দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে প্লিজ জনাব কেনেকৈ হৈছে কমেণ্ট কৰিব ইয়াত ধানটো আনি ভঁৰালত থৈ দিয়া হ'ল দেই